নমস্কাৰ ষ্টুডেন্টস তোমালোক সকলোকে মোৰ ক্লাছলৈ স্বাগতম জনাইছো আজি মই তোমালোকৰ কাৰণে এটা নতুন আৰু ইম্পৰ্টেন্ট ভিডিও লৈ আহিছো ভিডিওত মই এতিয়া পৰা মই ম্যাথছৰ তোমালোকক ইম্পৰ্টেন্ট কোৱেশ্চন বাছি দিম ইম্পৰ্টেন্ট কোৱেশ্চন মানে হল তোমালোকক লাষ্ট 4 বছৰ মানে যোৱা 4 বছৰত Hslc এক্সামত মেট্ৰিক পৰীক্ষাত যিখিনি কোৱেশ্চন আহিছে প্ৰত্যেকটো লেসন ওয়াইজ মই তোমালোকক দিবলৈ চেষ্টা কৰিম গতিকে মই সেই প্ৰশ্নখিনি তোমালোকে পোৱা পিছত তোমালোকে গমেই পাই যাবা যে মেট্ৰিকত কোনগিটা প্ৰশ্ন ইম্পৰ্টেন্ট বা কোনগিটা পঢ়ি গলে আমাৰ লাভ হ'ব গতিকে মই ভাবো বেলেগকৈ ইম্পৰ্টেন্ট কোৱেশ্চন দিবলগীয়া নহয় আৰু যিখিনিয়ে এতিয়ালৈকে পেপাৰখিনি পোৱা নাই 2016 17 18 19 আৰু 20 গতিকে এইখন পেপাৰ যিকেজনে পোৱা নাই যাৰ গুইত মেথছৰ পেপাৰ নাই তেওঁলোকৰ কাৰণে এই ভিডিওটো বহুতে ইম্পৰ্টেন্ট আৰু এতিয়াৰ পৰা মই যিখিনি ভিডিও দিম গোটেইখিনি মেথছৰ ইম্পৰ্টেন্ট কোৱেশ্চন তোমালোকে পাই যাবা চেনেলটো সেইকাৰণে সাবস্ক্ৰাইব কৰি লোৱা গতিকে মই প্ৰত্যেক বছৰ ওয়াইজ কোনটো বছৰত প্ৰথমটো লেসনৰ পৰা কি প্ৰশ্ন আহিছে প্ৰত্যেকটো বছৰ ওয়াইজ মই তোমালোকক দি যাম গতিকে তোমালোকক এতিয়া মই চাম প্ৰথমটো যিটো বাস্তৱ সংখ্যা আছে বাস্তৱ সংখ্যা যিটো লেসন আছে আমাৰ গণিতত গতিকে তাৰ প্ৰথম 2016 চনত প্ৰথমটো তোমাৰ প্ৰশ্ন আহিছে এক নম্বৰ প্ৰশ্নটো যদি লসাগু 9126 সৰ যদি লসাগু 182 হয় তেতিয়া গসাগু কিমান হ'ব খুদিছে মই উত্তৰখিনি তোমালোকক কৈ না যাও উত্তৰখিনি তোমালোকে যদি টিউশন লোৱা ছাৰ আছে বা যদি কোনোবা জনা মানুহ আছে তেওঁলোকক খুদি লব পা যদি তোমালোকে নিজেও জানা কৰি লবা গতিকে মই অকল প্ৰশ্নখিনি ডিসকাস কৰিম যদি উত্তৰখিনি ডিসকাস কৰিব লাগে তেন্তে মই বেলেগকৈ এটা ভিডিও বনাম গতিকে মই ইয়াত অকল প্ৰশ্নখিনি ডিসকাস কৰিম গতিকে তোমালোকে এই সিৰিজটো মই যদি নতুন সিৰিজ উলিয়াইছো ম্যাথছৰ ইম্পৰ্টেন্ট কোৱেশ্চন বাছি দিয়া গতিকে ভাল লাগে যদি তোমালোকে মোক কমেন্ট কৰিবা মই তেতিয়া প্ৰত্যেকটো লেসন ওয়াইজ এনেকা ভিডিও বনাই যাম হল এটা চোৱা প্ৰথমটো প্ৰশ্ন যদি লসাগু 91 আৰু 26 যদি লসাগু 182 হয় তেতিয়ালে গসাগু কিমান হ'ব অপচন দিয়া আছে অপচন এ আছে 13 বি আছে 26 সি আছে 7 আৰু ডি আছে 9 গতিকে এই চাৰিটা ভিতৰত কোনোবা এটা অপচন শুদ্ধ হ'ব তা দুই নম্বৰ দিছে চোৱা ইউক্লিডৰ বিভাজন প্ৰমেয়িকা যত দুটা ধনাত্মক অখণ্ড সংখ্যা a আৰু b দিয়া থাকিলে এনে দুটা অদ্বিতীয় অখণ্ড সংখ্যা q আৰু r থাকিব যাতে এটা শুদ্ধ অপচনটো a b c d ভিতৰত কোনোবা এটা অপচন শুদ্ধ হ'ব গতিকে তোমালোকে অপচনটো চাই লবা তা 3 নম্বৰ এই 2016 চনত তিনটা প্ৰশ্ন আহিছিলে প্ৰথমটো লেসনৰ পৰা 3 নম্বৰ প্ৰশ্নটো আহিছে যে প্ৰমাণ কৰা যে 3 + 2√5 অপৰিমেয় 3 + 2√5 টো অপৰিমেয় বুলি প্ৰমাণ কৰিবলৈ কৈছে তে এটো আছিল 2016 চনৰ পৰা এই তিনটা ইম্পৰ্টেন্ট কোৱেশ্চন বাট নেক্সট আমি 2017 চনত কি আহিছে এটো লেসনৰ পৰা হেগিটা চাম এতিয়া 2017 চনত প্ৰথমটো প্ৰশ্ন আহিছে আটাইতকৈ সৰু যিটো সংখ্যাৰে √27ক বা √27ক পূৰণ কৰিলে এটা পৰিমেয় সংখ্যা পোৱা যাব সেই সংখ্যাটো হল অপচন দি থোৱা আছে অপচন এ টো আছে √27 অপচন বি টো আছে 3√3 অপচন সি টো আছে √3 আৰু ডি টো আছে অকল 3 গতিকে এই চাৰিটা অপচনৰ ভিতৰত কোনোবা এটা শুদ্ধ হ'ব এটো 2017 চনত আহিছিলে প্ৰথমটো প্ৰশ্ন এবাৰ দ্বিতীয়টো প্ৰশ্ন হৈছে 43 ডিভাইডেড বাই 2^4 ইনটু 5^3 পৰিমেয় সংখ্যাটো দশমিক প্ৰসাৰণৰ দশমিক স্থানৰ পৰিসমাপ্তি হোৱা স্থানৰ সংখ্যা হল অপচন এ আছে 3 বি আছে অপচনটো 4 সি অপচনত আছে 1 আৰু ডি অপচনত আছে 5 গতিকে ইয়াৰ শুদ্ধ উত্তৰটো তোমালোকে বাছি লবা আৰু 3 নম্বৰটো হল ইয়াৰ পৰা তিনটা প্ৰশ্ন আছে প্ৰত্যেকটো বছৰতে প্ৰথমটো লেসনৰ পৰা তিনটা কোৱেশ্চন আহিছে গতিকে গোটেই কোৱেশ্চনকেইটা দি দিছো ইউক্লিডৰ বিভাজন কলন বিধি ব্যৱহাৰ কৰি তোমালোকক 210 আৰু 55 গসাগু উলিয়াবলৈ কৈছে গতিকে এই তিনটা আহিছিলে 2017 চনত যদি তোমালোকৰ হাতত এই পেপাৰখন নাই তেন্তে এই তিনটা প্ৰশ্ন তোমালোকে লিখি ৰাখিবা যদি তোমালোকক আৰু ইম্পৰ্টেন্ট কোৱেশ্চন লাগে বা এসএ লাগে যিকোনো ধৰণৰ মেট্ৰিক পৰীক্ষাৰ কাৰণে ইম্পৰ্টেন্ট কোৱেশ্চন লাগে তেন্তে আমাৰ তলৰ ডেসক্ৰিপচন বক্সত যেটো ওয়েবসাইট দি থোৱা আছে সেই ওয়েবসাইটটোত গৈ তোমালোকে ইম্পৰ্টেন্ট এসএ লিখি লব পাৰিবা তাৰপৰা নেক্সট আমি চাম 2018 চনৰ বিষয়ে চাম 18 চনত কি প্ৰশ্ন আহিছিলে প্ৰথমটো লেসনৰ পৰা হেগিটা চাম প্ৰথম প্ৰশ্নটো আছে যে পৰিমেয় সংখ্যা 14588 ডিভাইডেড বাই 625 ৰ দশমিক প্ৰসাৰণ তলৰ কোনটো দশমিক স্থানৰ পিছত শেষ হ'ব অপচন এ আছে 2 অপচন বি আছে 3 অপচন সি আছে 4 আৰু অপচন ডি আছে 5 গতিকে শুদ্ধ উত্তৰটো বাছিবা তোমালোকে প্ৰথমটো প্ৰশ্ন 2018 চনত আহিছিলে তা সেকেন্ড প্ৰশ্নটো আছে তলৰ কোনটো পৰিমেয় সংখ্যা √2/√3 অপচন বি আছে √2/π অপচন সি আছে √5/√6 অপচন ডি আছে √3/√27 তা 3 নম্বৰ প্ৰশ্নটো আহিছে যে প্ৰমাণ কৰা যে 3√2 অপৰিমেয় গতিকে
3√2 অপৰিমেয় বুলি 2018 চনত প্ৰমাণ কৰিবলৈ আহিছিলে তে এই তিনটা 2018 চনত আহিছিলে প্ৰথমটো লেসনৰ পৰা এতিয়া আমি চাম 2019 চনত প্ৰথমটো লেসনৰ পৰা কি কোৱেশ্চন আহিছিলে 2019 চনত প্ৰথমটো লেসনৰ পৰা কোৱেশ্চন আহিছিল যে তলৰ কোনটো নিৰৱধি পৌনপণিক দশমিক হল গতিকে প্ৰথম অপচনটো আছে A 3/8 B 7/80 C 64/455 D অপচনটো আছে 124/625 ইয়াৰ চাৰিটা ভিতৰত কোনোবা এটা অপচন শুদ্ধ হ'ব গতিকে নেক্সট 2 নম্বৰ প্ৰশ্নটো 2019 চনত আহিছিলে যে মৌলিক উৎপাদকীকৰণ পদ্ধতিৰে 96 আৰু 40 মানে 40 ৰ গসাগু উলিয়াবলৈ কৈছে আৰু ইয়াৰ পৰা সিহঁতৰ লসাগু উলিয়াবলৈ কৈছে 96 আৰু 40 ৰ গসাগু উলিয়াবলৈ কৈছে আৰু ইহঁতৰ লসাগুটো উলিয়াবলৈ কৈছে আৰু 3 নম্বৰ প্ৰশ্নটো আহিছিলে 2019 চনত প্ৰমাণ কৰা যে √2 অপৰিমেয় √2 অপৰিমেয় বুলি প্ৰমাণ কৰিবলৈ আহিছিলে তাৰ নেক্সট 2020 চনত আহিছে যে প্ৰথম প্ৰশ্নটো আহিছে 2020 চনত 1 নম্বৰ লেসনটোৰ পৰা প্ৰথম প্ৰশ্নটো আহিছিলে যে তলৰ কোনটো সংখ্যা অপৰিমেয় চাৰিটা অপচন দিয়া আছে তাৰ ভিতৰত কোনটো সংখ্যা অপৰিমেয় হেতু সুধিছে প্ৰথম অপচনটো আছে 0.142857 142857 142857 ডট কে তেনেকৈ আগবাঢ়ি গৈ আছে তো হেতু প্ৰথম অপচন বি টো আহিছিলে যে 22/7 মানে 7/22 অপচন সি টো পাই আৰু অপচন ডি টো হৈছে √4/11 এই চাৰিটা ভিতৰত কোনোবা এটা অপচন শুদ্ধ হ'ব 2020 চনত 2 নম্বৰ প্ৰশ্নটো আহিছিলে যে মৌলিক উৎপাদকীকৰণ পদ্ধতিয়ে 672 আৰু 120 গসাগু আৰু লসাগু উলিয়াবলৈ কৈছে এই সংখ্যাকেইটা পূৰণফল গসাগুৰ পূৰণফলৰ সমান হয়নে হেতু সুধিছে মৌলিক উৎপাদকীকৰণ পদ্ধতিৰে লসাগু আৰু গসাগু উলিয়াব প্ৰায় অহা দেখা পোৱা গৈছে আৰু নহলে বা প্ৰমাণ কৰিবলৈ আহিছিলে যে √7 অপৰিমেয় গতিকে এই তিনিটা প্ৰশ্ন 2020 চনত আহিছিলে গতিকে মই এতিয়া তোমালোকক ইম্পৰ্টেণ্ট কুৱেশ্যন বাছি দিবলগীয়া কোনো প্ৰয়োজন নাই বুলি ভাবোঁ কাৰণ এই মই লাষ্ট 4 বছৰত মেট্ৰিক পৰীক্ষাত যিখিনি প্ৰশ্ন আহিছিলে গোটেইখিনি দি দিলোঁ গতিকে তোমালোকে ধাৰণা কৰিব পাৰিলে যে কোনকেইটা প্ৰশ্ন ইম্পৰ্টেণ্ট বা কোনকেইটা প্ৰশ্ন আমি চাই যাব লাগিব যদি তোমালোকে এতিয়া বিচৰা যে মই উত্তৰখিনিও কৰি দিব লাগে তেন্তে মই প্ৰথমতে তোমালোকক ইম্পৰ্টেণ্ট প্ৰশ্নখিনি বাছি দিম মানে লাষ্ট 4 বছৰত প্ৰত্যেকটো লেসনৰ পৰা কি আহিছিলে মই ভিডিঅ' বনাই তোমালোকক দিম তাৰপিছত মই উত্তৰখিনি দিম এনেকৈ মই প্ৰত্যেকটো ছাবজেক্টৰ দিম গতিকে তোমালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা গতিকে তোমালোকে আৰু যদি আমাৰ হোৱাটছআপ গ্ৰুপটো যদি জইন হ'ব বিচৰা তেন্তে আমাৰ হোৱাটছআপ গ্ৰুপটোৰ লিংক মই ডেছক্ৰিপশ্যন বক্সত দি থোৱা আছে তাত গৈ তোমালোকে জইন হ'ব পৰা আৰু এই ভিডিঅ' যদি মই কনচেপ্ট লৈছোঁ এই কনচেপ্টটো তোমালোকক কেনেকুৱা লাগিছে মোক কমেণ্ট কৰিব পৰা যদি ভিডিঅ'টো তোমালোকৰ কিবা লাভ হৈছে বুলি ভাবা তেন্তে তোমালোকে লাইক কৰিবা আৰু তোমালোকে মোক ফেচবুকত বহুত প্ৰশ্ন সুধি আছা যিটো আমাৰ ফেচবুকত পেজ আছে আছামিজ এডুকেশ্যন ফেক্টৰী বুলি তাত তোমালোকে মোক প্ৰশ্ন সোধা মই উত্তৰ দিওঁ গতিকে তোমালোকে মোক তাত প্ৰশ্ন সুধিবা ইভাগে মই হোৱাটছআপ হওক বা মোক ইনষ্টাগ্ৰামত যদি প্ৰশ্ন সোধা তেন্তে মই উত্তৰ দিবলৈ দিগদাৰ হয় কাৰণ বহুতে প্ৰশ্ন সোধে হোৱাটছআপত গতিকে তোমালোকে গ্ৰুপটোত জইন হৈ থাকিবা মই তাত ইউটিউবত শ্বেয়াৰ নকৰা বহুত কথা মই শ্বেয়াৰ কৰি থাকোঁ গ্ৰুপটোত আমি মই ৱেবছাইটটোতো বহুত কথা লিখি থাকোঁ সেইখিনি তোমালোকে পাই থাকিবা গতিকে গ্ৰুপটোত জইন হৈ থাকিবা আৰু ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ লগৰখিনিৰ লগত যিমান পাৰা শ্বেয়াৰ কৰা আৰু তোমালোকৰ যদি অকণমান ইম্পৰ্টেণ্ট বুলি ভাবা তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা ভিডিঅ'টো চাই লগৰখিনিৰ লগত শ্বেয়াৰ কৰা চোৱাৰ বাবে ধন্যবাদ জয় হিন্দ জয় অসম